স্বাগতম জনাইছো মোৰ ইউটিউব চেনেললৈ। আজি মই আপোনালোকক দেখুৱাম ঘৰতে কেনেদৰে অতি সহজতে আমি এখন ফটো ফ্ৰেম বনাব পাৰো। তেতিয়া হলে চাই থাকক ভিডিওটো। আজি মই আপোনালোকক চাউলৰ সহায়েৰে কেনেদৰে এখন ফটো ফ্ৰেম বনাব পাৰি আৰু কালাৰ ব্যৱহাৰ নকৰাকৈ কেনেদৰে নেইল পলিশৰ সহায়েৰে আমি এখন ধুনীয়া ফটো ফ্ৰেম বনাব পাৰো তাকে দেখুৱাম। গতিকে সকলোৱে ভিডিওটো চাই থাকিব। তেতিয়া হলে বলক আজিৰ ভিডিওটো আমি আৰম্ভ কৰো। এয়া তিনিটা কালাৰৰ নেইল পলিশ লৈ লৈছো আৰু লৈছো অকমান চাউল। এতিয়া নেইল পলিশৰ এটা কালাৰ আমি চাউলত তাত দি দিম আৰু ভালদৰে এইখিনি মিক্স কৰি লৈ লম। এয়া হৈ গ'ল সম্পূৰ্ণৰূপে মিক্স। ঠিক তেনেদৰে আন এটা কালাৰৰ নেইল পলিশ দি দিম আৰু চাউলখিনিৰ লগত ভালদৰে মিক্স কৰি লৈ ল'ম। এয়া হৈ গ'ল সম্পূৰ্ণৰূপে মিক্স। ঠিক তেনেদৰে আমি আৰু এটা বাকি থকা কালাৰো ভালদৰে মিক্স কৰি লৈ ল'ম। এয়া তিনিটা কালাৰ সম্পূৰ্ণৰূপে হৈ গ'ল আৰু তিনিটা কালাৰ একেলগে এটা পাত্ৰত মিক্স কৰি লৈ ল'ম। ইয়াৰ পিছত কি কৰোঁ ভিডিওটো চাই থাকক। ভিডিওটো চাই কেনেকুৱা লাগিলে আৰু ইয়াত দেখিবলৈ পাইছে মই ইয়াত এনেদৰে সজাই থৈ দিছোঁ। ফটোখন বহুত পুৰণি হয়, ফ্ৰেম লগোৱা নাছিলে, তাৰ বাবে অকণমান লেতেৰাও হৈছে।
সেই ভাবিলোঁ এটা ফ্ৰেম বনাওঁ আৰু এনেদৰে সজাই পিনে থৈ দিওঁ, দেখিবলৈ বহুত ধুনীয়া লাগে। আৰু এটা কথা আপোনালোকে ক'বচোন এই ফটোখন হয় কাৰ? চিনি পাইছেনে ফটোখন কাৰ হয়? আৰু যদি চিনি পাইছে তেতিয়াহ'লে মোক কমেণ্ট কৰি জনাবচোন এই ফটোখনত থকা জনী কোন হয়। এয়াই আছিলে আজিৰ ভিডিঅ'টো। আৰু যদি এই ভিডিঅ'টো আপোনালোকৰ ভাল লাগিলে লাইক কমেণ্ট শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিব নাপাহৰিব। কাষত থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি দিব। তেতিয়াহ'লে আজিলৈ বাই বাই। আকৌ এটি নতুন ভিডিঅ'লৈ আকৌ লগ পাম।